হি দোস্তো আজি মই লৈ আহিছোঁ এটা ভাল খবৰ xiaomi ফোন যোনে ইউজ কৰে Redmi ফোন যোনে ইউজ কৰে তেওঁলোকৰ বাবে এটা ভাল খবৰ আহি আছে আৰু যোনে কিনিম বুলি ভাবি আছে তেওঁলোকেও এই ভিডিওটো লাষ্টলৈ চাই থাকিব কিন্তু বহুত ইম্পৰ্টেন্ট ভিডিও হ'ব এইটো আপোনালোকৰ বাবে তো ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিব চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব তো বলক ভিডিওটো আৰম্ভ কৰো গাইস xiaomi এটা নিউ আপডেট ডেভেলপ কৰি আছে আৰু এইটো আহিব নৱেম্বৰ বা ডিসেম্বৰৰ ভিতৰত আৰু এইটো হল MIUI 10 আৰু এই আপডেটটোৱে মোবাইল জগতৰ এটা নতুন ধাৰণাৰ সৃষ্টি কৰিব কাৰণ আপোনাৰ সিঙ্গেল ক্যামেৰাৰ ফোনত আপোনাৰ ডুৱেল ক্যামেৰাৰ ফিচাৰ্স দিব আৰু বহুত ফিচাৰ্স থাকিব এই আপডেটটোত কিন্তু মেইন এটা ডাঙৰ ফিচাৰ্স হ'ব এইটো যোনটো আপুনি সিঙ্গেল ক্যামেৰাৰ ফোন xiaomi ইউজ কৰি আছে তাতে আপোনাক ডুৱেল ক্যামেৰাৰ ফিচাৰ্স দিব আৰু এই ফিচাৰ্সটো পুৰা ভাল হ'ব কোনো যে ক্লিয়াৰ নহব হেই নহব এইটো নহয় কিন্তু পুৰা কোৱালিটি পিকচাৰ্স হ'ব আৰু এই আপডেটটো নৱেম্বৰৰ পৰা ডিসেম্বৰৰ ভিতৰত আহিব এইটো আপুনি যত সফটওয়্যাৰ আপডেট কৰে মোবাইলৰ তাতে পাব আৰু যেতিয়া লঞ্চ গ্লোবালি লঞ্চ কৰিব তেতিয়া মই এটা ইয়াৰ ওপৰত ভিডিও বনাই দিম কেতিয়া লঞ্চ কৰিব আৰু এই আপডেটটো xiaomi কোম্পানীয়ে ডেভেলপ কৰি আছে আৰু কেনেকৈ ভাল ফিচাৰ্স দিব পাৰে হেতু ডেভেলপ কৰি আছে সেইকাৰণে নৱেম্বৰৰ পৰা ডিসেম্বৰৰ ভিতৰত এইটো আহিব আপডেটটো আৰু এইটো মজা আপডেট হ'ব আপুনি ইউজ কৰি ভাল পাব আৰু আপুনি যদি মোবাইল ফোন লম বুলি ভাবি আছে ডুৱেল ক্যামেৰা তেনেহলে আপুনি নলব পাৰে আৰু যদি আপোনাৰ তাত সিঙ্গেল ক্যামেৰাৰ ফোন আছে তে হেইটোৱে ৰাখক 2 মাহ ইন্তেজাৰ কৰক আপোনাৰ ভাল এটা আপডেট আহিব হেইটোত আপুনি ইউজ কৰিব পাৰিব তো ভিডিওটো বেছি ডাঙৰ নকৰো আপোনালোকে মোটামুটি গমে পাই গল কি আপডেটটো হেইটো xiaomi এৰ MIUI 10 আপডেটটো এতিয়া 9 চলি আছে MIUI 9 চলি আছে আপুনি যদি আপডেট কৰা নাই আপোনাৰ xiaomi ফোনটো আপডেট কৰি লব সফটওয়্যাৰ আপডেট কৰি লব তো ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিব আৰু যদি মই ইন্টাৰেষ্টিং এনেকৈ ভিডিও ডেইলি আনি থাকো তো মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব সাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ বহুত কষ্ট কৰি ভিডিও ব্লগ বনাও তো এটা লাইকও কৰি দিব চেনেলটো আৰু শ্বেয়াৰ কৰিব নাপাহৰিব